অবশেষত এক মাহ তিনি দিনৰ অভিযানৰ পিছত মেঘালয়ৰ খনিতাবদ্ধ এজন শ্ৰমিকৰ সন্ধান খনিৰ 160 ফুট গভীৰতাৰ পৰা উদ্ধাৰ শ্ৰমিকৰ মৃতদেহ ৰাডাৰৰ সহায়তো খনিৰ ভিতৰত অভিযান কিন্তু 34 দিনৰ পিছতো সন্ধান নাই আন 14 শ্ৰমিকৰ 13 ডিসেম্বৰত মেঘালয়ৰ পূব জয়ন্তীয়া পাহাৰ জিলাত কয়লা খননৰ সময়ত আবদ্ধ হৈ পৰিছিল 15 জনীয়া শ্ৰমিকৰ দলটো লুমথাৰি নামৰ গাঁওখনৰ অবৈধ কয়লা খনিত শ্ৰমিকৰ দলটো আবদ্ধ হৈ পৰাৰ পিছত উদ্ধাৰ অভিযানত হেমাহিৰ অভিযোগ উঠিছিল বগীবিল দলং উদ্বোধন কৰি প্ৰধানমন্ত্ৰীয়ে ফটোৰ বাবে পজ দিয়াৰ সময়তেই মেঘালয়ৰ খনিত শ্ৰমিক আবদ্ধ হৈ থকাৰ ঘটনাক লৈ বিৰোধীয়ে আক্ৰমণ কৰি লৈছিল মোদীক তাৰ পিছতেই ক্ষিপ্ৰ হৈছিল অভিযান ভুৱনেশ্বৰৰ পৰা অহা উৰিষ্যা অগ্নিনিৰ্বাপক বাহিনীৰ বিশেষভাৱে প্ৰশিক্ষিত দল ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বিভাগে পুনতে অভিযান চলাইছিল যদিও কোনো সফলতা নোপোৱাত পিছত অভিযানত নামি পৰিছিল ভাৰতীয় নৌসেনা বিশাখাপট্টনমৰ পৰা অহা নৌসেনাৰ দলেও যোৱা প্ৰায় 2 সপ্তাহ ধৰি মেঘালয়ত অব্যাহত ৰাখিছিল অভিযান অৱশেষত বৃহস্পতিবাৰে পুৱা খনিৰ প্ৰায় 160 ফুট গভীৰতাৰ পৰা উদ্ধাৰ হৈ এজন শ্ৰমিকৰ মৃতদেহ নৌসেনাই পানীৰ তলেৰে চলোৱা ৰিমট সক্ৰিয় যন্ত্ৰই সন্ধান দিয়ে মৃতদেহটোৰ মৃতদেহটোৰ আশে পাশেই আন 14 জন থকাৰো সম্ভাৱনা আছে উল্লেখ্য লুমথাৰি গাঁৱৰ অবৈধ খনিৰ কাষেৰে এখন নদী পাৰ হৈ গৈছে 13 ডিচেম্বৰত শ্ৰমিকৰ দলটো খনিত নমাৰ পিছতেই ভিতৰত পানী সোমাই যোৱাত আবদ্ধ হৈ পৰিছিল খনিৰ ভিতৰত প্ৰায় 370 ফুট পৰ্যন্ত বৃদ্ধি পাইছিল পানী এই পানী সিঁচাৰ বাবে পশ্চিমবংগৰ আসনসল আৰু ঝাৰখণ্ডৰ ধানবাদৰ পৰা অনা হৈছিল বৃহৎ পাম্প কিন্তু সফল হোৱা নাছিল উদ্ধাৰ অভিযান অৱশেষত বৃহস্পতিবাৰে পুৱা নৌসেনাৰ পানীৰ তলেৰে চলোৱা ৰিমট সক্ৰিয় যন্ত্ৰই সন্ধান দিয়ে এটা মৃতদেহৰ উল্লেখ্য চুবুৰীয়া ৰাজ্য মেঘালয়ত বছৰ বছৰ ধৰি অব্যাহত আছে অবৈজ্ঞানিক আৰু অসুৰক্ষিত পদ্ধতিৰে কয়লাৰ খনন 2014ত ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণে মেঘালয়ত নিষিদ্ধ কৰিছিল কয়লা খনন তেতিয়াৰে পৰা শ্ৰমিকৰ নিৰাপত্তাৰ দিশটোৰ প্ৰতি মুঠাও গুৰুত্ব নিদিয়াকৈ একাংশ ব্যৱসায়ীয়ে সৰু সৰু গাঁত খান্দি কয়লা খনন চলাই আহিছে নিউজ ডেস্ক ৰিপৰ্ট DY365